দৈনন্দিনৰ কাম-কাজ যিবোৰ আগতে অনায়াসে হৈছিল এতিয়া সেইবোৰ কৰিবলৈ নহয় জানো অসুবিধা। বয়স বঢ়াৰ লগে লগে হ'ব পাৰে মাছল লছ, যি আপোনাৰ দৈনন্দিনৰ কাম-কাজত বাধা দিব পাৰে। সেয়ে নতুন এনচিয়'ৰ, কাৰণ কেৱল ইয়াতে আছে বিশেষ উপাদান HMB আৰু 32 নিউট্ৰিয়েন্টছ, যি মাছলছ গঠন আৰু সুৰক্ষা কৰে। নতুন এনচিয়'ৰ উইথ HMB মাছল গঠন আৰু সুৰক্ষাত সহায় কৰে।